মহানগৰ নিচামুক্তি কেন্দ্ৰত এক অঘটন সংঘটিত হৈছে কাহিলিপাৰাৰ দক্ষিণ গাঁৱৰ আকাৰ নিচামুক্তি কেন্দ্ৰৰ যুৱকৰ ৰহস্যজনক মৃত্যু নবজিত কলিতা নামৰ যুৱকজনক হত্যাৰ অভিযোগ উঠিছে সোমবাৰে নিচামুক্তি কেন্দ্ৰটোলৈ আহিছিল নবজিত কলিতা পানবজাৰ জলসিঞ্চন বিভাগৰ কৰ্মচাৰী আছিল নবজিত নিশা হত্যা কৰি হায়াত হস্পিটেলত ভৰ্তি কৰাৰ অভিযোগ উঠিছে অত্যাধিক সুৰাপান কৰিছিল বাবে ভৰ্তি কৰোৱাইছিল নিচামুক্তি কেন্দ্ৰত মৃত যুৱকজনৰ ঘৰ হৈছে মহানগৰীৰ শিলপুখুৰীত নিচামুক্তি কেন্দ্ৰৰ মালিক পক্ষই পলায়ন কৰাৰ অভিযোগ উঠিছে নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষই হায়াত হস্পিটেললৈ নিছিল যদিও পূৰ্বে মৃত্যু হোৱা বুলি মন্তব্য কৰিছে চিকিৎসকে ইতিমধ্যে জি এম চি এইচলৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে যুৱকজনৰ মৃতদেহ পুনৰবাৰ জনাইছো যে ৰিহেব চেণ্টাৰত যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি এতিয়া সৃষ্টি হৈছে চাঞ্চল্যৰ যিহেতু নিচামুক্তি কেন্দ্ৰত আছিল এগৰাকী ব্যক্তি কাহিলিপাৰা দক্ষিণ গাঁৱৰ আকাৰ নিচামুক্তি কেন্দ্ৰত যুৱকৰ ৰহস্যজনক মৃত্যু হৈছে নৱজিত কলিতা নামৰ এজন যুৱকৰ হত্যাৰ অভিযোগ উঠিছে যুৱকজনক কোনোবাই হত্যা কৰা বুলি অভিযোগ আনিছে পৰিয়ালৰ লোকে সোমবাৰে নিচামুক্তি কেন্দ্ৰটোলৈ তেওঁ আহিছিল পানবজাৰ জলসিঞ্চন বিভাগৰ কৰ্মচাৰী আছিল নৱজিত নিশা তেওঁক হত্যা কৰা হৈছে বুলি অভিযোগ উঠিছে হায়াত হস্পিটেলত ভৰ্তি কৰা হৈছে অত্যাধিক সুৰাপান কৰিছিল বাবে হত্যা ভৰ্তি কৰোৱা হৈছিল নিচামুক্তি কেন্দ্ৰত কিন্তু যুৱকজনক হত্যা কৰাৰ সন্দেহ কৰা হৈছে যুৱকজনৰ ঘৰ হৈছে মহানগৰীৰ শিলপুখুৰীত নিচামুক্তি কেন্দ্ৰৰ মালিক পক্ষই পলায়ন কৰাৰ অভিযোগ আনিছে নিচামুক্তি কেন্দ্ৰৰ কৰ্তৃপক্ষই হায়াত হস্পিটেললৈ নিছিল যদিও পূৰ্বে মৃত্যু হোৱা বুলি মন্তব্য কৰিছে চিকিৎসকে আৰু বৰ্তমান পোনপতি সম্প্ৰচাৰ হৈছে আমাৰ দুগৰাকী সাংবাদিক জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আৰু সতীৰ্থ উৎপল হালৈ আছে প্ৰথমতে আমি উৎপলৰ সৈতে সংযুক্ত হৈছো উৎপল সমগ্ৰ ঘটনাটো কিদৰে আৰু কেনেদৰে সংঘটিত হৈছে কি তথ্য আপুনি লাভ কৰিছে উল্লেখ কৰিছে কাৰণ মুখমণ্ডলত তেখেতে আঘাতৰ চিন দেখিছে সমান্তৰালভাৱে আঙুলি ভঙাই থকা অৱস্থাত উদ্ধাৰ হৈছে আৰু এই মুহূৰ্তত যিখিনি তথ্য দিওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যিগৰাকী নৱজিত কলিতাৰ কথা কোৱা হৈছে তেখেতৰ ঘৰ শিলিপুখুৰীত আৰু তেখেতে মাজে সময়ে সুৰা সেৱন কৰা বুলি মাতৃয়ে অভিযোগ দিছিলে আৰু মাতৃয়ে এইখন যিখন ৰিহেব চেণ্টাৰ আছে আকাৰ ৰিহেব চেণ্টাৰলৈ যোগাযোগ কৰিছিলে আৰু তেখেতসকলে সেইদিনা তেখেতে যিহেতু চাকৰি কৰে জলসিঞ্চন বিভাগৰ হেঙৰাবাৰীৰ কাৰ্যালয় আৰু কাৰ্যালয়লৈকে গৈছিলে কাৰ্যালয়লৈকে গৈ তেখেতক উঠাই আনিছিলে আৰু উঠাই আনি মাত্ৰ দুদিন সোমবাৰৰ নিশা মঙলবাৰৰ নিশা তেখেতে এই স্থানত আছিলে আৰু মঙলবাৰৰ নিশাৰ এই ঘটনাৰ কথা পোহৰলৈ আহিছিলে প্ৰতি নিশা 6:30 বজাত হায়াত হস্পিটেলত ভৰ্তি কৰোৱা হৈছিলে আৰু ভৰ্তি কৰোৱা সময়তে মৃত্যু বুলি ডক্টৰে জনাইছে আৰু কিছু সময় পূৰ্বে আমি তেখেতসকলৰ হায়াত হস্পিটেল কৰ্তৃপক্ষৰ মন্তব্য লৈছিলোঁ তেখেতে স্পষ্টভাৱে উল্লেখ কৰিছিলে যে 6:30 বজাত ভৰ্তি কৰোৱা হৈছে কিন্তু তাৰ পূৰ্বে সেই যুৱকজনৰ মৃত্যুমুখত পৰিছিলে আৰু যুৱকজনৰ যিগৰাকী বায়েক আছিলে সম্পৰ্কীয় বায়েকগৰাকীয়ে পানী থকা পৰিলক্ষিত হৈছে আৰু তেখেতে ইতিমধ্যে এই স্থানত সুৰাপান কৰাৰ বাবে মৃত্যু হৈছে এনে আঘাতৰ চিহ্ন পোৱা গৈছে উৎপল যিহেতু হত্যাৰো অভিযোগ আহিছে গতিকে কোনো আঘাতৰ চিন দেখা গৈছে হয় তেখেতসকলে স্পষ্টভাৱে উল্লেখ কৰিছে যে 6:30 বজাত ইয়াতে ভৰ্তি কৰোৱা হৈছিলে কিন্তু 6:30 বজাৰ পূৰ্বে মৃত্যুমুখত পৰিছিলে আৰু তেখেতসকলে এই হত্যাকাণ্ড বুলি এতিয়ালৈকে ক'ব খোজা নাই যিহেতু এই গোটেই বিচৰাধীন হৈ আছে আৰু এতিয়াও হস্পিটেল জি এম চিএইচলৈকে মৰ্গলৈকে নিয়া হ'ব য'ত তাত পষ্টমৰ্টম কৰা হ'ব আৰু পষ্টমৰ্টম কৰাৰ পিছতহে মনটো পৰীক্ষা কৰাৰ পিছতহে সকলো তথ্য জনাব কিন্তু তেখেতসকলে স্পষ্টভাৱে উল্লেখ কৰিছে 6:30 বজাত ভৰ্তি কৰা হৈছিলে কিন্তু তাৰে পূৰ্বে কিন্তু এই যুৱকগৰাকী মৃত্যুমুখত পৰিছে তাতকৈ ডাঙৰ কথাটো হৈছে যে যিখন ইনষ্টিটিউটৰ কথা কোৱা হৈছে আকাৰ যিখন নিচামুক্ত কেন্দ্ৰ আছে আকাৰ নামৰ কেন্দ্ৰটো দুগৰাকী যুৱকে ৰাতিপুৱা তেখেতসকলক ভৰ্তি কৰাইছিলে কিন্তু এতিয়া সেই যুৱকজনো নাই আৰু কোনো লোক নাই তেখেতসকলে ইয়াতে খালি মৃতদেহটো থৈ গৈছে আৰু পৰিয়ালৰ লোকক ফোন কৰি জনাইছে সিমানখিনিয়ে কৰিছে তাৰ বাহিৰে কোনো ধৰণৰ দায়িত্ব পালন কৰা নাই যাৰ ফলত তেখেতসকলে অধিক ক্ষোভিত হৈ পৰিছে আৰু সমান্তৰালভাৱে সোমবাৰৰ দিনটোলৈকে যিগৰাকী যুৱক কৰ্তব্যত আছিলে যোৱাকালি দিনটো মাজত গৈছে মাত্ৰ মঙলবাৰৰ দিনটো আজি যিহেতু বুধবাৰ মঙলবাৰে পুৱতি নিশাই তেখেতে মৃত্যুমুখত পৰিছে যিহেতু সোমবাৰে যিজন যুৱকে কাৰ্যালয়ত গৈ নিজে ডি টি পি কৰি আছিলে সেই যুৱকজনে মঙলবাৰে পুৱতি নিশাই খবৰটো অহাৰ লগে লগে তেখেতসকলে নিশ্চয় ভাঙি পৰিছে মাতৃগৰাকী এতিয়াও আমি যি খবৰ লাভ কৰিছোঁ শিলপুখুৰীতে আছে তেখেতে কান্দোন ভাঙি পৰিছে এতিয়ালৈকে হস্পিটেললৈকে আহিব পৰা নাই বা তেখেতে থানালৈকে যাব পৰা নাই কিন্তু ইয়াতে ওদালবাকৰা আৰক্ষী চকী আৰু সমান্তৰালভাৱে ভগদত্তপুৰ আৰক্ষী চকীৰ বিষয়ববীয়াসকল আহি ইয়াতে তেখেতসকলে তদন্ত আৰম্ভ কৰিছে আৰু প্ৰাথমিক তদন্তত কিন্তু এয়া যে হত্যাকাণ্ড সেয়া কিন্তু জল জল পদপদ হৈ পৰিছে আৰু এইখিনিতে যি উল্লেখ কৰোঁ বিশেষকৈ নিচামুক্তি কেন্দ্ৰ গুৱাহাটী মহানগৰী যদিহে চোৱা যায় সততে মন্ত্ৰী পিছ হাজৰিকা ডাঙৰীয়া তৎপৰ হোৱা দেখিবলৈ পোৱা যায় আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অভিযোগ আহি থাকে আৰু প্ৰায় প্ৰতিটো
মাহতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় প্ৰতিখন যি নিচা কেন্দ্ৰ আছে তাতে কিন্তু এনেধৰণে মৃত্যুমুখৰ হোৱা ঘটনা কিন্তু বহু ঘটনাই সংঘটিত হৈ গৈছে এতিয়া মন্ত্ৰীগৰাকী হওক বা বিভাগীয় কৰ্তৃপক্ষই কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে এই যিখন আকাৰৰ কথা কৈছোঁ সেইখন কিন্তু মাদ্ৰাছা এখন আছে লগতে মাদ্ৰাছাৰ বিদ্যালয়ৰ সমীপতে কেনেদৰে এখন এনেধৰণে নিচা মুক্তি কেন্দ্ৰ স্থাপন কৰিব পালে যিগৰাকী স্বত্বাধিকাৰী আছে তাত সাত বছৰ ধৰি এনেধৰণৰ কাম কাজ চলাই আহিছিলে আৰু ইয়াৰ পূৰ্বতে কিন্তু সেইখনৰ বিৰুদ্ধে কিন্তু বহু অভিযোগ থকা বুলি ইতিমধ্যে ভগদত্তপুৰ যিগৰাকী আৰক্ষী বিষয়া আছে আমি তেখেতৰ লগত যোগাযোগ কৰাত সেই কথা ইতিমধ্যে লাভ কৰিবলৈ সক্ষম হৈছোঁ উল্লেখ কৰিছে যে পূৰ্বেও তাত কাজিয়া বেচাল হৈছিলে মাৰপিটৰ ঘটনা সংঘটিত হৈছিলে আৰু এইবাৰ মৃত্যুমুখত পৰিছে এজন নিচা মুক্তিৰ বাবে অহা যুৱক আৰু সেই যুৱকগৰাকীৰ নাম হৈছে নৱজিৎ কলিতা তেওঁৰ ঘৰ হৈছে শিলিগুৰিত আৰু সমান্তৰাল হৈ তেওঁ কিন্তু অসম চৰকাৰৰ দেখিবলৈ পোৱা গৈছে যে নিচা মুক্তি কেন্দ্ৰসমূহ বা ৰিহেব চেণ্টাৰসমূহত যেনেধৰণৰ অভাৱ অভিযোগৰ কথা আহি পৰে কিছুদিন পূৰ্বে দেখিবলৈ পোৱা গৈছে মন্ত্ৰী পীয়ুষ হাজৰিকা সৰব হৈ পৰিছিলে এইসমূহ কেন্দ্ৰৰ বিৰুদ্ধে এতিয়া প্ৰশ্ন উত্থাপন হৈছে মালিক পক্ষই কিন্তু পলায়ন কৰিছে সমগ্ৰ ঘটনা কি কি তথ্য আপুনি লাভ কৰিছে হয় যিখন আকাৰ যিখন নিচা মুক্তি কেন্দ্ৰ সেই কেন্দ্ৰটোৰ সন্মুখত আমি উপস্থিত আছো আৰু তাত এই মুহূৰ্তত কিছু সময় পূৰ্বে আৰক্ষীৰ লগ উপস্থিত হৈছিল আৰু আৰক্ষীয়ে গোটেই বস্তুটো তদন্ত কৰিবলৈ লৈছে কাৰণ যিহেতুকে মৃতদেহ লৈ যোৱাৰ পূৰ্বে ইয়াত মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে আৰু পৰিয়ালৰ লোকেও কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু স্বাভাৱিকতে প্ৰশ্ন হয় আচলতে নিচা মুক্তি কৰাৰ নামত সেইসমূহ প্ৰতিষ্ঠানে প্ৰক্ৰিয়তে জীৱন মৃত্যুৰ মুখলৈ ঠেলি দিয়ে একাংশ যুৱকক য'ত আচলতে বিভিন্ন ধৰণৰ মাৰধৰ বা বিভিন্ন ধৰণৰ আচলতে তাত কাৰবাৰ চলে আৰু যিখিনি তথ্য আচলতে পূৰ্বতে দেখিবলৈ পোৱা গৈছিলে মন্ত্ৰী পীয়ুষ হাজৰিকাই যেতিয়া ভিজিট কৰিছিলে সেই নিচা মুক্তি কেন্দ্ৰ সেই তথ্যতে পোহৰলৈ আহিছে এই মুহূৰ্তত আমি আকাৰৰ সেই নিচা মুক্তি কেন্দ্ৰৰ সমীপলৈ আহি বা তাৰ গৰাকীৰ সৈতে আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ কিন্তু ভিতৰভাগত তেখেতসকলে প্ৰৱেশ কৰিবলৈ দিয়া নাই সমান্তৰালভাৱে ইয়াত কিন্তু এই মুহূৰ্তত প্ৰশ্ন উত্থাপন কৰিছে যিগৰাকী ইয়াৰ প্ৰতিষ্ঠানৰ গৰাকী নিচা মুক্তি কেন্দ্ৰৰ স্বত্বাধিকাৰী সেইগৰাকীও এই মুহূৰ্তত কিন্তু সংবাদ মাধ্যমৰ সৈতে কথা পাতিবলৈ বিচৰা নাই তেখেতসকলে সম্পূৰ্ণৰূপে সংবাদ মাধ্যমৰ পৰা আঁতৰত থাকিব বিচাৰিছে আমাৰ হাতত যিখিনি তথ্য পৰিছে ইয়াত স্থানীয় লোকে এদিন পূৰ্বে তেখেতসকলে ইয়াত ভিজিট কৰিছিলে ইয়াত পৰিদৰ্শন কৰিছিলে তেখেতসকলে অভিযোগ উত্থাপন কৰিছে যে আচলতে ইয়াত কিছু ধৰণৰ ইয়াত বেমেজালি থকাৰ কথা উত্থাপন কৰা হৈছে আৰু যিগৰাকী স্বত্বাধিকাৰী সেইগৰাকী আনকি পূৰ্বে নিচাসক্ত আছিল বুলি তেখেতেই আনকি অভিহিত কৰিছিলে গতিকে পৰৱৰ্তী সময়ছোৱাত যদিও বা নিচা মুক্তি বা ব্যৱস্থাৰ জৰিয়তে তেখেতে নিজকে সুধাৰণ কৰিবলৈ চেষ্টা কৰা হ'ল তথাপি কিন্তু দেখিবলৈ পোৱা গৈছে সেইগৰাকী ব্যক্তিও কিন্তু পূৰ্বতে তেনেকুৱা ধৰণৰ নিচাসক্ত আছিলে গতিকে সেই পৰিৱেশ এটাত এই মুহূৰ্তত 14গৰাকীকৈ লোক ইয়াত নিচা মুক্তি কেন্দ্ৰত তেখেতসকলে আছে আৰু থকা অৱস্থাত যোৱাকালি নিশা প্ৰক্ৰিয়াতে কি হৈছিলে সেয়া হয়তো আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিব কাৰণ যিধৰণৰ পৰিয়ালৰ লোকে এই মুহূৰ্তত সন্দেহ প্ৰকাশ কৰিছে সোমবাৰে ভৰ্তি কৰোৱা হৈছিল সোমবাৰে ভৰ্তি কৰাৰ পিছতে এটা দিনৰ পিছতে কেনেদৰে এগৰাকী যুৱকৰ মৃত্যু হ'ব পাৰে তাক লৈ এতিয়া প্ৰশ্ন উঠিছে বোলে স্বাভাৱিকতে আচলতে যিখিনি পৰিয়ালৰ লোকে অভিযোগ কথা উল্লেখ কৰিছে আচলতে সেয়া এক হত্যাকাণ্ড বুলি তেখেতসকলে অভিহিত কৰিব বিচাৰিছে গতিকে এয়া আৰক্ষীৰ সঠিক তদন্ত কৰিলে পোহৰলৈ আহিব প্ৰকৃততে সেয়া আচলতে নিশাৰ ভাগত কি হৈছিলে কাৰণ ভিতৰৰ যিখিনি নিশাৰ ভাগৰ পৰিৱেশ বা তাত এটা দিন থকা সময়ছোৱাত যিটো পৰিৱেশ সেই কথাখিনি এই মুহূৰ্তত স্পষ্টকৈ ক'ব পৰাকৈ যিগৰাকী প্ৰতিষ্ঠানৰ গৰাকী সেইগৰাকী সংবাদ মাধ্যমৰ সন্মুখলৈ আহিব বিচৰা নাই একেদৰে দেখিবলৈ পোৱা গৈছে যেতিয়াই মৃতদেহটো লৈ যোৱা হৈছিলে চিকিৎসালয়লৈকে আৰু তাৰপিছতে মৃতদেহ গোটাই হস্পিটেললৈকে গোটাই পিনে তেখেতসকলে তাৰ পৰা পলায়ন কৰিছিলে গতিকে সামগ্ৰিক গোটেই বিষয়টো এই মুহূৰ্তত ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে আচলতে নিচা মুক্তি কেন্দ্ৰলৈ এই ধৰণৰ একাংশই আচলতে ব্যৱসায়ৰ স্বাৰ্থতে যেন খুলিছে আচলতে নিজৰ ধনৰ লাভৰ কাৰণেহে আচলতে এইসমূহ কেন্দ্ৰ খোলা হয় কোনো ধৰণৰ সামাজিকভাৱে এটা পৰিৱেশ সুস্থিৰ পৰিৱেশ এটা স্থাপন কৰাৰ গতিকে তেখেতসকলৰ যেন নিচা মুক্তি কেন্দ্ৰ নহয় সেই কথা প্ৰমাণ হৈছে পূৰ্বৰ বহুকেইখন তথ্য পোহৰলৈ আহিছিলে ইয়াৰ পূৰ্বে আমি কাহিলীপাৰাত এটা দৃশ্য পৰিলক্ষিত কৰিছিলো যে এটা কোঠাত এটা প্ৰায় 11-11 ৰুমৰ এটা কোঠাত কিদৰে 30-40গৰাকী যুৱক থাকিবলৈ দিয়া হৈছিলে তেনে এটা কদৰ্য তেনে এটা পৰিত্যক্ত অৱস্থাত আৰু এই মুহূৰ্তত আমাৰ হাতত যিখিনি খবৰ আহিছে যে ইয়াৰ যিটো আচলতে কোঠা সেই কোঠাত 14গৰাকী লোক একেলগে থাকিবলৈ দিয়া কোৱা হৈছে অৰ্থাৎ এটা অস্বাস্থ্যকৰ এটা কদৰ্যময় এটা পৰিৱেশৰ মাজত তেনেদৰে ৰখা হয়তো পৰিয়ালৰ লোকৰ পৰা এটা বৃহৎ পৰিমাণৰ ধনো লোৱা হয় আৰু তাৰ বিনিময়ত আচলতে যি পৰিৱেশত সেইসকল লোকক থাকিবলৈ দিয়া হয় আৰু তাৰ ফলস্বৰূপে যিহেতুকে সেইসকল নিচাসক্ত লোক পূৰ্বে নিচাসক্ত থাকে গতিকে হয়তো মানসিকভাৱে বহুখিনি আচলতে বিপৰ্যয় থাকে আৰু তেনে অৱস্থাত হয়তো সুস্থিৰ অৱস্থালৈ ঘূৰি অহাৰ সময়ছোৱাত এনেকুৱা ধৰণৰ মাৰপিট বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হয় আৰু সেই ঘটনাই আচলতে অনুৰূপ ঘটনা সংঘটিত হৈছিলে নেকি যোৱাকালি নিশা এই বিষয়ে এই মুহূৰ্তত আৰক্ষীৰ সঠিক তদন্তত পোহৰলৈ আহিব।
নিশ্চয় উৎপল গোস্বামীৰ সৈতে উৎপল আপুনি ইতিমধ্যে জনাইছে যে আৰক্ষীৰ সৈতে আপুনি কথা পাতিছে গতিকে পূৰ্বতে আকাৰ নামৰ এই নিচামুক্তি কেন্দ্ৰটোৰ বিৰুদ্ধে তেনে কিবা অভিযোগ আছে নেকি বা যিহেতু আপুনি উল্লেখ কৰিছে যে সোমবাৰে ভৰ্তি কৰা হৈছে যুৱকজনক আৰু মঙলবাৰে পুৱা নিশাই মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে বা তেওঁক হস্পিটেলত ভৰ্তি কৰাৰ সময়ছোৱাত তেওঁ মৃত বুলি চিকিৎসকে জানিবলৈ দিছে গতিকে পূৰ্বতে তেনে কিবা অভিযোগ থকাৰ কথা ওলাইছে নেকি উৎপল শেষ প্ৰশ্ন এই ক্ষেত্ৰত আমি ভগদত্তপুৰৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া আছে মাইনা দাস তেখেতৰ লগত যোগাযোগ কৰিছিলোঁ আৰু যোগাযোগ কৰোঁতে তেখেতে উল্লেখ কৰিছিলে যে পূৰ্বে তেখেতেই নহয় আৰু সেই অঞ্চলৰ যিসকল সমাজপ্ৰিয় লোক আছে তেখেতসকলৰ আমি যোগাযোগ কৰিছিলোঁ তেখেতসকলে স্পষ্টভাৱে উল্লেখ কৰিছিলে যে ইয়াৰ পূৰ্বেও কিন্তু সেই স্থানত বহুকেইবাৰ কাজিয়াৰ নিচিনা ঘটনা সংঘটিত হৈছিলে মাৰপিটৰ নিচিনা ঘটনা হৈছিলে কিন্তু তাৰ বিপৰীতে এয়া কিন্তু মৃত্যুৰ ঘটনা প্ৰথম বুলি উল্লেখ কৰিছে কিন্তু এইখিনিতে উল্লেখ কৰিব পাৰি যে মাৰপিটৰ ঘটনা সেই অঞ্চলটোত কিয় সংঘটিত হ'ল প্ৰথম কথা আৰু দ্বিতীয় কথা মাদ্ৰাছা এখন লগত লাগি আছে মাদ্ৰাছা হৈছে এখন বিদ্যালয় লগতে কেনেধৰণে অকল সেই অঞ্চলত যদি দক্ষিণ গাঁৱৰ কথা কবলৈ যাওঁ তেতিয়াহ'লে মাদ্ৰাছাখনৰ সমান্তৰালভাৱে সমাজ কল্যাণৰ যি অংগনবাড়ীৰ কাৰ্যালয় আছে অংগনবাড়ীৰ কাৰ্যালয়ৰ সমীপতে কিন্তু কেইবাটাও কিন্তু এনেধৰণৰ নিচামুক্তি কেন্দ্ৰ গঢ় লৈ উঠিছে বিশেষকৈ দক্ষিণ গাঁও কাহিলিপাৰাত দিনৰ দিনৰ ক্ৰমত বৰ্ধিত হৈছে তেনে সময়ত চৰকাৰৰ যি দায়িত্ব আছিলে বা পিজু হাজৰিকা ডাঙৰীয়াই যেতিয়া ভিজিট কৰে তেতিয়াই কিন্তু এনেধৰণৰ দুৰ্নীতিৰ কথা পোহৰলৈকে আহিছিলে বা যি ধৰণৰ তাতে অবাধে চলি থাকে কাম কাজ সেইসমূহ কথা পোহৰলৈকে আহিছিলে কিন্তু দক্ষিণ গাঁও আৰু কাহিলিপাৰাৰ কথা যি বিশেষকৈ এই দুমাহৰ কথা যদি কবলৈ যাওঁ তেতিয়াহ'লে প্ৰায় আঠৰ পৰা দহটা নতুনকৈ নিচামুক্তি কেন্দ্ৰ স্থাপন কৰা হৈছে নিৰ্দিষ্ট দূৰত্ব থাকিব লাগে সামাজিক ক্ষেত্ৰত কিয় স্থাপন কৰা তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে আমি দুয়োগৰাকীলৈ ধন্যবাদ জনাইছোঁ বলেন আৰু উৎপললৈ ধন্যবাদ জনাইছোঁ আৰু এগৰাকী যুৱকৰ নিচামুক্তি কেন্দ্ৰত আছিল নৱজিত কলিতা সোমবাৰে তেওঁক ভৰ্তি কৰা হৈছিল নিচামুক্তি কেন্দ্ৰলৈ আহিছিল আৰু তাৰ এটা দিনৰ পিছতেই নৱজিত কলিতাৰ মৃত্যু হৈছে নিশাৰ ভাগত তেওঁক হায়াত হস্পিটেলত ভৰ্তি কৰা হৈছে আৰু পৰিয়ালৰ লোকে অভিযোগ আনিছে যে হত্যা কৰা হৈছে নৱজিত কলিতা কিন্তু কোনে বা কিয় কেনেদৰে হত্যা কৰা হ'ল নৱজিত কলিতাক সেয়া নিশ্চয় আৰক্ষীৰ অনুসন্ধানত পোহৰ আহিব এয়া স্বাভাৱিক মৃত্যু নে এয়া এক হত্যাকাণ্ড সেয়া নিশ্চয়কৈ আৰক্ষীৰ অনুসন্ধানত বা মৰণোত্তৰ পৰীক্ষাৰ পিছতহে পোহৰলৈ আহিব যদিও আৰক্ষীয়ে এয়া যুৱকজনক হত্যা কৰাৰ বুলি উল্লেখ কৰিছে মাইথন স্ট্রং মাইথন স্টিল নির্মাণের মানদণ্ড আৰু গুৱাহাটীত কংগ্ৰেছৰ দিনজোৰা মৌন সত্যাগ্ৰহ মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পত কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী ৰাহুল গান্ধীৰ সমৰ্থনত অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ দিনজোৰা মৌন সত্যাগ্ৰহ গুৱাহাটীৰ লগতে শিলচৰতো কংগ্ৰেছৰ প্ৰতিবাদ ভূপেন বৰাৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী প্ৰতিবাদী মৌন সত্যাগ্ৰহ বৰাকত আৰু এই মুহূৰ্তত গুৱাহাটীৰো মানৱেন্দ্ৰ শৰ্মা প্ৰকল্পত কংগ্ৰেছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বৰ্তমান সাংসদ গৌৰৱ গগৈয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি পুনপুটীয়াকৈ লৈ গৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মা তাত উপস্থিত আছে পাৰ্লিয়ামেণ্টৰ টেবুল ঢকিয়াই কৈছে যে আমি 6 নং দফা কমিটি গঠন কৰিছোঁ কি হ'ল সেই কমিটি আজি সেইখিনি কথা পাহৰি গৈছে তো খিলঞ্জীয়া নামত মাত্ৰ ললিপপ আজি NRC লৈ তেওঁলোকৰ বিফল হৈছে অসম চুক্তি লৈ ব্যৰ্থ হৈছে মাত্ৰ এই BJP ভিতৰত কিছু মানুহ নিজৰ সুবিধাৰ কাৰণে বাকী যিসকলে বাস্তৱ BJP তেওঁলোকক প্ৰতি অন্যায় কৰিছে অপমান কৰিছে আৰু মই কৈছোঁ আজি এই BJP কিমান যে ডাঙৰ ভুল কৰিছে তেওঁলোকে নিজে গম পোৱা নাই আজি বহুত যে বাস্তৱ BJP ধৰি ৰখা মানুহক বাস্তৱ BJPক ধৰি থকা নেতাসকলৰ আজি সমষ্টি বিলুপ্তি হৈ গ'ল আৰু এইখিনি যে ভুৱা BJP কাইলৈ গৈ যে নাথাকিব আজি সেইকাৰণে আজি BJP ভৱিষ্যত ধ্বংস হ'বলৈ গৈ আছে চাওক তেওঁ কথা একে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কথা একে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ধুবুৰীত ভাল এটা উপহাৰ দিলে বৰপেটাৰ আজি কংগ্ৰেছৰ তাত সাংসদ আছিলে আজি ৰাজনৈতিকভাৱে আজি চেষ্টা এটা চক্ৰ এটা চলাইছে ধুবুৰীত আকৌ ভাল কৰি দিলে ঢিং ভাল কৰি দিছে তো সেইটোৱে প্ৰমাণ কৰে যে এতিয়া আজমল ডাঙৰীয়া আজি যথেষ্ট আনন্দিত আজমল ডাঙৰীয়া আজি তেওঁ যে সপোন দেখিছিল যে এদিন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হ'ব
তেওঁৰ ব্যৱসায় বৃদ্ধি পাব, তেওঁ দলৰ লাভ হব, তাৰ কাৰণে আজি আনন্দত বিভিন্ন কথাবোৰ কৈ আছে। তেওঁলোকে 12+ হৈছে, কংগ্ৰেছৰ এবাৰ মিছন কেনেকুৱা হ'ব পাৰে? মোৰ মিছন এটাহে, মোৰ মিছন হ'ল যে মই ব্যক্তিগতভাৱে পুনৰবাৰ তৃতীয়ভাৱে লোকসভা সমষ্টিত অসমৰ প্ৰতিনিধিত্ব কৰিবলৈ যাম, আৰু তাৰপিছত অহা বিধানসভাত জানে প্ৰাণে অসমৰ ৰাজনীতিত সোমাই আমি বিধানসভা নিৰ্বাচনত আমি জয়লাভ কৰিম। চাওক, আজি তাৰিখত কোনোবা এটা যদি এই খচৰাটো সঁচা প্ৰমাণ হয়, কোনোবা এটা ভাগটো এৰিবই লাগিবই, কাবাকটো এৰিব লাগিব। এইটো মোৰ ঘৰ, আৰু ঘৰৰ ভিতৰত মই বহুত বছৰ পাই ঘৰ, আৰু এই ঘৰৰ লগত মোৰ পৰিয়ালৰ বহুত দীঘলীয়া এটা সম্পৰ্ক আছে। এতিয়া ঘৰৰ মানুহবোৰ এটাফালে টানি আছে, আনফালে টানি আছে। এতিয়া যেতিয়ালৈকে মই নিজৰ ঘৰৰ মানুহৰ লগত আলোচনা নকৰোঁ, নিজৰ দলৰ নেতাসকলৰ লগত মই আলোচনা নকৰোঁ, নিজৰ দলৰ নেতৃত্বৰ লগত যদি যেতিয়ালৈকে মই পৰামৰ্শ বা অনুমতি নলওঁ, মই কেনেকৈ নিজৰ কথা ক'ম? আজি মই সঁচাকৈ ক'বলৈ গ'লে মই অলপ আৱেগিক। কেলৈকে এই সমষ্টিত দেৰগাঁৱৰ পৰা বটদ্ৰৱালৈকে যেতিয়াই মই যাওঁ, ইয়াৰ পৰা মোৰ পিতৃ কিমানবাৰ সাংসদল, মোৰ পিতৃৰ স্মৃতি এই কলিয়াবৰ লোকসভা সমষ্টিৰ মাটি বতাহ চব তাত মিলি মানে মিলি আছে। আৰু সেইকাৰণে আজি যেতিয়া এক ভাগ যদি এৰিব লাগিব, কেনেকৈ এৰোঁ, কোনটো এৰোঁ, মনটো কৰে যে মই দুটা ফালৰ পৰাই খেলোঁ, কিন্তু সেইটোতো নোৱাৰোঁ। মই এৰিবলৈ মন এটাও সমষ্টি এৰিবলৈ মন নাই, কিন্তু সেইটো দেখিছোঁ কি যি তেওঁলোকে চাৰ্জাৰী কলিয়াবৰ লগত কৰিছে, কলিয়াবৰ লগতে কৰিছে দেই। বিজেপি দখলত যিমান সাংসদ বা সংসদীয় সমষ্টি আছে তাত কৰা নাই, এ আই ডি এফৰ অন্তৰ্গত যিমান সংসদীয় সমষ্টি এটা কৰা নাই, মাত্ৰ টাৰ্গেট এটাহে ধৰিছে, কলিয়াবৰ লোকসভা সমষ্টি। থেংক হ'ব, ধন্যবাদ। আৰু সেয়া আছিল যিহেতু সাংসদ গৌৰৱ গগৈ, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে কেনেধৰণে তেওঁলোকৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। আৰু এই মুহূৰ্তত অনিৰুদ্ধ লস্কৰ শিলচৰ পৰা আছে আমাৰ সৈতে। অনিৰুদ্ধ, যিহেতু কংগ্ৰেছসহ আজি 11টাকৈ বিৰোধী দলৰ প্ৰতিনিধি বৰাকত গৈ উপস্থিত হোৱাৰ কথা আছে, গতিকে আপোনাৰ পৰা তাৰ সেই সন্দৰ্ভত অধিক জানিব বিচাৰিছোঁ। হয় ৰশ্মিতা, আমি এতিয়া শিলচৰৰ যে কংগ্ৰেছ ভৱন, যিটো ইন্দিৰা ভৱন, ইন্দিৰা ভৱন আছোঁ, আৰু ইন্দিৰা ভৱন দেখিব পাৰে কেনেদৰে আজি যিটো মৌন সত্যাগ্ৰহ যিটো কৰিছে, ৰাহুল গান্ধীৰ সমৰ্থনত মৌন সত্যাগ্ৰহ কৰিছে। আৰু এই সত্যাগ্ৰহত কৰিবৰ কাৰণে আমাৰ আসাম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰেচিডেণ্ট ভূপেন বৰা ডাঙৰীয়াও আহিছে। কাছাৰ জিলাৰ, কাছাৰ কৰিমগঞ্জ আৰু হাইলাকান্দি জিলাৰ তিনি জিলাৰ পৰা কাৰ্যকৰ্তা, যিমানখিনি ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট, চবেই ইয়াতে আহিছে। আমি ভূপেন বৰা ডাঙৰীয়াৰ লগত কথা পাতি ল'ম দাদাৰ লগত। দাদা, আজি আপোনালোকে ইয়াতে এই সত্যাগ্ৰহ, মৌন সত্যাগ্ৰহ কৰিছে, মৌন সত্যাগ্ৰহটো কিয় কাৰণে এইটো কৰিছে? ভাৰতবৰ্ষৰ গণতন্ত্ৰ আৰু সংবিধান কিধৰণে বিপদাপন্ন হৈছে সেই কথা দেশৰ প্ৰতিজন সচেতন ব্যক্তিয়ে বুজি পায়। আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া সদনৰ মজিয়াত মোদী ডাঙৰীয়া আৰু আদানীৰ যি দুৰ্নীতিৰ সম্পৰ্ক, 20,000 কোটি টকা আদানীৰ কোম্পানীৰ ৰাতিৰ ভিতৰত কেনেকৈ জমা হৈছিল, আৰু বিজেপি চৰকাৰৰ বিভিন্ন প্ৰবঞ্চনা, প্ৰলোভন, প্ৰতাৰণা ৰাজহুৱাকৈ যেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই ধাৰাবাহিকভাৱে নিৰৱিচ্ছিন্নভাৱে প্ৰকাশ কৰি পেলাই মোদী চৰকাৰে যি অস্বস্তিত পৰিলে, সেই অস্বস্তিৰ পৰা হাত সাৰিবৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত বিভিন্ন ষড়যন্ত্ৰ কৰি ৰাহুল গান্ধী ডাঙৰীয়াৰ যি সাংসদ পদ খাৰিজ কৰা হ'ল, তাৰ পাছত ইডিক লগাই 64 ঘণ্টা তেখেতক হাৰাশাস্তি কৰা হ'ল। আজি ন্যায়ালয়ক ব্যৱহাৰ কৰি এটা সৰু কথাত ডাঙৰ সজাবৰ কাৰণে ৰাহুল গান্ধী ডাঙৰীয়াক যিধৰণে কণ্ঠৰুদ্ধ কৰিবৰ কাৰণে বিজেপিয়ে ষড়যন্ত্ৰ কৰিছে, সেইটো সময়ত নিশ্চয়কৈ আমি ধন্যবাদ জনাইছোঁ অনিৰুদ্ধ আপোনালৈ। আৰু এনেদৰে আজি শিলচৰতো কংগ্ৰেছে মৌন প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে, যিহেতু ৰাহুল গান্ধীৰ সমৰ্থনত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এই আজি দিনজোৰা মৌন সত্যাগ্ৰহ। আজি গুৱাহাটীৰ লগতে শিলচৰতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। শিলচৰত ভূপেন বৰাৰ নেতৃত্বত এই প্ৰতিবাদী কাৰ্যসূচী। আৰু ইয়াৰ লগতে মিডিয়েটিনৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।